আৰু জুনমণি ৰাভা হত্যাকাণ্ড সন্দৰ্ভত ইটোৰ পিছত সিটো তথ্য এতিয়া পোহৰলৈ আহিছে। ইতিমধ্যে আপোনালোক জ্ঞাত যে চি বি আই তদন্ত অব্যাহত ৰাখিছে আৰু ক্ষিপ্ৰ গতিৰে এই তদন্ত অব্যাহত ৰাখিছে আৰু এই তদন্তত বৰ্তমানলৈ কি কি তথ্য লাভ কৰিছে আৰু এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াত কোন কোন আৰক্ষী বিষয়াৰ নাম সাঙুৰ খাই পৰিছে এই মুহূৰ্তৰ ডাঙৰ খবৰ জনাই আছো। জুনমণি ৰাভাৰ যি মৃত্যু, সেই মৃত্যু সন্দৰ্ভত চি বি আইয়ে নতুন নতুন ক্লু লাভ কৰিছে। নগাঁও আৱৰ্ত ভৱনত উপস্থিত হৈছেহি, ইতিমধ্যে উপস্থিত হৈছেহি অ' শ্ৰী ৰাজা ইৰ্ছাদ আৰু ৰাজা ইৰ্ছাদক বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে চি বি আইয়ে। কচুৱা থানাৰ অ' শ্ৰী ৰাজা ইৰ্ছাদক জেৰা অব্যাহত ৰাখিছে চি বি আইয়ে আৰু জুনমণিৰ মৃত্যুৰ ঘটনাত নাম সাঙুৰ খাইছিল ইৰ্ছাদৰ। বিয়লিৰ ভাগলৈ লীনা দলেকো হয়তো সোধা পোছাৰ বাবে এই সমগ্ৰ তদন্তৰ বাবে মাতিব পাৰে আৰু কেইবাগৰাকীও আৰক্ষী বিষয়াৰ নাম সাঙুৰ খাই পৰিছে। আৰু লখিমপুৰৰ যি বঙালমৰাৰ নকল খুনৰ যি ব্যৱসায়, সেই নকল খুনৰ লগতে নকল টকাৰে যি ব্যৱসায়, ইয়াৰ লগত যাৰ যাৰ নাম সাঙুৰ খাই পৰিছে সেইসকল লোককো হয়তো জেৰা কৰিব পাৰে চি বি আই। আৰু ক্ষিপ্ৰ গতিৰে এই তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে চি বি আইয়ে। আৰু কেইবাগৰাকীও আভাজ্যোতি ৰাভাকে ধৰি কেইবাগৰাকীও আৰক্ষী বিষয়াৰ নাম সাঙুৰ খাই পৰিছে। সেইসকল আৰক্ষীকো এই তদন্তৰ বাবে হয়তো বিয়লিৰ ভাগলৈ মাতিব পাৰে। এই মুহূৰ্তত আমি জনাই আছোঁ সেই খবৰ। আৰু ক্ষিপ্ৰ গতিৰে তদন্ত আৰম্ভ কৰিছে চি বি আইয়ে আৰু বহু নতুন নতুন ক্লু লাভ কৰিছে, সেয়ে আমি পৰৱৰ্তী সময়ত আপোনালোকক জনাই যাম। মুঠৰ ওপৰত ৰাজা ইৰ্ছাদক প্ৰায় এঘণ্টা ধৰি জুনমণি ৰাভাৰ মাতৃৰ সন্মুখতে জেৰা অব্যাহত ৰাখিছে আৰু জেৰা শেষ হোৱাৰ পিছতেই জুনমণি ৰাভাৰ যি চৰকাৰী আৱাসগৃহ, সেই চৰকাৰী আৱাসগৃহৰ প্ৰত্যেকটো দিশ, প্ৰত্যেকটো বস্তু তন্ন তন্নকৈ পৰীক্ষা কৰিছে চি বি আইৰ দলে। আৰু শেহতীয়া প্ৰতিটো খবৰ আপোনালোকক জনাই যাম। জুনমণি ৰাভাৰ এই মৃত্যু সন্দৰ্ভত চি বি আই যি তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে সবিশেষ আমি প্ৰত্যেকটো আপডেট আপোনালোকক জনাই যাম।